সাংস্কৃতিক আমাৰ যিখন মহোৎসৱ আমি হাতোটা তাঁতশালৰ গোটেই ৰাজহুৱা উদ্যোগত আমি আজি যি আমি যি মহোৎসৱ উদযাপন মানে কৰিবলৈ আমি লৈছোঁ আজি তাৰ লাইখুটা স্থাপন যিটো আমাৰ কয় যে পয়পোক চাউলাই আজি পয়পোক চাউলাই অনুষ্ঠানটো আমি অনুষ্ঠিত কৰিলোঁ আমি ইয়াৰ পিছত সমবেত হৈ সকলোৱে এক বৈঠকত আমি লগ হ'ম আৰু আমাৰ এই গোটেই তাই থালসমূহৰ যি সমন্বিত প্ৰচেষ্টাত যি উদযাপন সমিতি গঠন হৈ গ'ল সেই উদযাপন সমিতিৰ উদ্যোগত সমিতিৰ আপোনাৰ পৰিচালনাত আমি আজি মানে যি কাৰ্যসূচী আৰম্ভ কৰিছোঁ এইখন আচলতে 19, 20, 21, 22 জানুৱাৰী তাৰিখে অনুষ্ঠিত মানে হ'ব মানে অহা বছৰৰ আৰু আমাৰ ইয়াত মানে এই প্ৰচেষ্টাটো আচলতে অসমত প্ৰথম হয় যে তাই জনগোষ্ঠীসমূহ সকলো লগ হৈ যিটো অনুষ্ঠিত আমি কৰিছোঁ এইটো আচলতে বিভিন্ন আমাৰ ৰাজ্যত হৈছে যদিও আমাৰ অসমত এইটো এটা প্ৰথম প্ৰচেষ্টা আৰু এই প্ৰচেষ্টাত সকলো আমাৰ ৰাইজে যি ধৰণৰ সহযোগ কৰিছে আমি বহুত বহুতো উৎসাহিত হৈছোঁ আমাৰ ইয়াত গোটেই উদযাপন সমিতিখনত অসমৰ শিৱসাগৰ মৰিগাঁওলৈকে লোক থকাৰ উপৰিও কাৰ্বি আংলং তিতাবৰ আৰু আমাৰ সমগ্ৰ তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তৰ বিশিষ্ট লোকসকল জড়িত হৈ আছে আৰু ইয়াৰ উপৰি আমাৰ এই অনুষ্ঠানটোৰ পৰা আমাৰ এই মহোৎসৱৰ পৰা আমি এটা সমন্বয়ৰ বাৰ্তা আচলতে পঠাব খুজিছোঁ গতিকে ইয়াত মৰাণ মটক চুতীয়া সকলো জনগোষ্ঠীৰ লোকৰ এক জনগোষ্ঠীয় সমন্বয়ক বুলি প্ৰতিনিধি আছে আৰু তেওঁলোকে আমাক সকলো ক্ষেত্ৰতে সহযোগ কৰিছে আমাৰ সেই ধৰণৰ সকলো ৰাইজৰ উদ্যোগত আচলতে আমি কেৱল তাই সকলোৰে উৎসৱ বুলি ভবা নাই যে তাইসকলৰ সম্পূৰ্ণ আপোনাৰ তাইসকলৰ উদ্যোগত বা তাইসকলৰ পৃষ্ঠপোষকতাত এইটো হ'লেও সমগ্ৰ আমাৰ ৰাজ্যৰ সকলো জনগোষ্ঠীকে আমি সাঙুৰি লৈ আৰু চুকাফাৰ আদৰ্শেৰে যিটো সমন্বয়ৰ এটা প্ৰচেষ্টা কৰিছিলে সেই সমন্বয়ৰ প্ৰচেষ্টা যাতে আমাৰ এই মহোৎসৱখনত প্ৰতিফলিত হয় তাক আমি সকলো উদ্যোক্তাই
আসলে খুব যত্ন সহকারে কাম করার চেষ্টা করছো।